উত্তৰাখণ্ডৰ দুগৰাণীৰ সংঘটিত ভয়াবহ হিমস্খলনে দেশজুৰি তীব্ৰ কঁপনিৰ সৃষ্টি কৰিছে। এই হিমস্খলনত বৰ্তমানলৈ নিখোজ হৈ আছে বহুকেইগৰাকী পৰ্বত আৰোহণকাৰী। বৰফে পুতি পেলাই পৰ্বত আৰোহণকাৰীকে কৰি নিখোজসকলৰ মাজত আছে অসমৰো এগৰাকী যুৱতী। বৰ্তমানো সন্ধানী যুৱতীগৰাকী হ'ল গুৱাহাটীৰ সীমন্তপুৰৰ নিবাসী দীপশিখা হাজৰিকা। SDRF আৰু NDRF সেনাবাহিনী তথা নিৰাপত্তাৰক্ষী লোকসকলে অতি তৎপৰতাৰে ইতিমধ্যে 14গৰাকী পৰ্বত আৰোহীক জীৱন্তে উদ্ধাৰ কৰাৰ লগতে আন 10জনৰ মৃতদেহ বৰফৰ মাজৰ পৰা খান্দি উলিয়াইছে। কিন্তু বৰ্তমানো অসমৰ যুৱতী দীপশিখা হাজৰিকাৰ কোনো সন্ধান নোপোৱাত গুৱাহাটীৰ ঘৰৰ পৰিৱেশ এতিয়া শোকাকুল হৈ পৰিছে। পিতৃ মাতৃৰ লগতে ৰাজ্যবাসীয়ে কামনা কৰিছে সুকলমে যাতে ঘূৰি আহিব পাৰে দীপশিখা হাজৰিকা। উল্লেখযোগ্য যে দীপশিখা উত্তৰ কাশীত অৱস্থিত নেহৰু ইনষ্টিটিউট অফ মাউণ্টেইনিঙৰ এডভান্স মাউণ্টেইনিঙৰ কোৰ্চৰ এগৰাকী প্ৰশিক্ষাৰ্থী আছিল। এই পৰ্বত আৰোহণকাৰী প্ৰশিক্ষক সংস্থাটোৰ পৰাই প্ৰশিক্ষক, সহকাৰী প্ৰশিক্ষক আৰু শিক্ষাৰ্থীসহ মুঠ 41গৰাকীয়ে 17,000 ফুট উচ্চতাত দুকাইদিন আৰোহণ কৰিবলৈ গৈছিল। তেনে সময়তে অহা প্ৰচণ্ড হিমপ্ৰবাহত স্খলন হ'ল পৰ্বতৰ এটা বৃহৎ অংশ। ফলত বৰফে পুতি পেলাই পৰ্বত আৰোহণকাৰী দলটো। এই হিমস্খলনত নিহতসকলৰ ভিতৰত আছে এভাৰেষ্ট শৃংগ আৰোহণকাৰী তথা নিয়মৰ প্ৰশিক্ষক সবিতা কাঞ্চোৱাল। আৰু এই ঘটনাই ইতিমধ্যে সমগ্ৰ দেশতেই তীব্ৰ জোকাৰণিৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। আহক চাওঁ অসমৰ যিগৰাকী যুৱতীৰ এই মুহূৰ্তলৈকে সন্ধানহীন হৈ আছে উত্তৰাখণ্ডত পৰ্বত আৰোহণ কৰিবলৈ গৈ সেই বিশেষ যুৱতীগৰাকীৰ পৰিয়ালৰ বক্তব্য কি আজিৰ এই মুহূৰ্তত। আৰু যুৱতীগৰাকী এই মুহূৰ্তলৈকে কোনো সন্ধান নোলোৱাত স্বাভাৱিকতেই পৰিয়ালৰ লোকসকলৰ লগতে অসমৰ সচেতন সমাজ এই মুহূৰ্তত উদ্বিগ্ন হৈ পৰিছে। আহক চাওঁ তেওঁ পৰিয়ালৰ লোকসকলে কি ক'ব খুজিছে। নেট নাপাওঁ, মই ফোন কৰিব নোৱাৰোঁ তোমাক। যদি মই সুবিধা পাওঁ ওলাই আহি তেতিয়া মই ক'ৰবাত নেট পাওঁ যদি ফোন কৰিম দিয়া সেনেকৈ কৈছে। তাৰপিছত মই ফোন মাৰি আছোঁ, ফোনে নাপাওঁ। মই মাহঁতৰ সন্ধানত যাম। মোৰ লগত এবাৰ মই সুধি আছোঁ তেতিয়া গুৱাহাটীৰ পৰা কোন গৈছে বোলে কোনোবা এজন ছোৱালী গৈছে দে, কলকাতাৰ পৰা ছোৱালী এজন গৈছে, ছোৱালী আমি গোটেই কেইটা গৈছোঁ এনেকৈ কৈ আছে। আৰু ল'ৰাৰ গেমটো বেলেগ গৈছে, আমি ছোৱালীটো এনেকৈ আছোঁ। আমি ঠিকে আছে, তুমি ভালে থাকা আৰু মোক ফোন কৰি থাকবা, তুমি যেনেকৈ সুবিধা পাবা মোক তেনেকৈ ফোন কৰিবা। মোক এতিয়া ফোন পোৱা নাই আজি 4-5 দিন ধৰি মই ফোনে পোৱা নাই। মই দিনে ৰাতিও ফোন কৰোঁ। মই যেতিয়া মই হাৰি বাঢ়ি থাকিলে মই ফোন মাৰোঁ, কিন্তু ফোনটো লাগে নেকি বুলি মই তিনিখন জীৱন মই এটাতো নাপাওঁ। মই আজি মোবাইলত মই পইচা ভৰাই চাইলোঁ, পইচা নহ'ব বুলি কওঁতে পইচা ভৰাই দিলোঁ। ফোন লগা নাই মোৰ আজি মই ৰাতিপুৱা মই শুনা পালোঁ মোৰ তাইক পোৱা নাই, এনেকৈ বৰষুণ পৰিব এনেকুৱা হৈছে বুলি। সেয়া আপোনালোকে দেখিবলৈ পালে দীপশিখা হাজৰিকাৰ পৰিয়ালৰ লোকৰ বক্তব্য। আৰু এনেদৰে বৰ্তমানো সন্ধানহীন হৈ আছে উত্তৰাখণ্ডত পৰ্বত আৰোহণ কৰিবলৈ যোৱা অসমৰ সন্তান, অসমৰ যুৱতী দীপশিখা হাজৰিকা। উল্লেখযোগ্য যে এই পৰ্বত আৰোহণ কৰিবলৈ যোৱা দলটোৰ 10গৰাকী সদস্য ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰফৰ মাজৰ পৰা। হিমস্খলনে প্ৰবল ভূমিকম্পৰ সৃষ্টি কৰিলে আৰু সমগ্ৰ অঞ্চলটোতে এই মুহূৰ্ততো চেপা উত্তেজনা বিৰাজ কৰি থকাৰ খবৰ আমাৰ হাতলৈ আহিছে। আহক চাওঁ দীপশিখা হাজৰিকাৰ পিতৃয়ে কি ক'ব খুজিছে নিজৰ কন্যা সন্ধানহীন হৈ থকা বাতৰি পোৱাৰ পিছতেই। চিভিল পঢ়ি আছিলে, কোভিডৰ কাৰণে মই লৈ আহিলোঁ বেংগলোৰ ইনষ্টিটিউট এটাত। কোভিডৰ কাৰণে মই লৈ আহিলোঁ। লৈ অহাৰ পিছত এই কোভিডৰ কাৰণে পঠিওৱা নাছিলোঁ। মাউণ্টেইনিং কোৰ্চটো তাই 2010 চনৰ পৰাই কৰি আছিলে, এনে যায় আহে। কিন্তু আজি ৰাতিপুৱা টিভিটো খোলোতেনে যিটো অবাঞ্ছিত নিউজ পালোঁ, এওঁলোক ঘৰত আছিলে। মই এওঁলোকক ফোন কৰিলোঁ বা গণেশগুৰিত তাইৰ লগৰ ল'ৰা দুজনে আছিলে, তেওঁলোকৰ ওচৰত আহিলোঁ। আহি পেলাই কথা বতৰা পাতিলোঁ। সেয়া আৰু মই লাষ্ট 22 তাৰিখে কথা পাতিছিলোঁ মোৰ অফিচৰ নম্বৰ এটা দি। সেয়া দীপশিখা হাজৰিকাৰ পিতৃৰ বক্তব্য। এনেদৰেই উত্তৰাখণ্ডৰ পৰ্বত আৰোহণ কৰিবলৈ যোৱা এটা বিশেষ দলৰ হিমস্খলনৰ এই মুহূৰ্তলৈকে আবদ্ধ হৈ থকাৰ খবৰ আমাৰ হাতলৈ আহিছে। আৰু 10গৰাকী পৰ্বত আৰোহণকাৰীৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যদিও গুৱাহাটীৰ দীপশিখা হাজৰিকাকে ধৰি কেইবাগৰাকীও পৰ্বত আৰোহণকাৰী এই মুহূৰ্তলৈকে সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই উদ্ধাৰকাৰী দল। আৰু যাৰ বাবে দীপশিখা হাজৰিকাৰ পৰিয়ালবৰ্গ এই মুহূৰ্তত উৎকণ্ঠিত শংকিত হৈ পৰিছে।
আৰু অসমবাসীয়ে এই মুহূৰ্তত ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে দীপশিখা হাজৰিকা সুকলমে নিজৰ আপোন মানুহখিনিৰ ওচৰলৈ নিজৰ ঘৰখনলৈ উভতি আহে আৰু সুস্থ অৱস্থাত থাকে দীপশিখা হাজৰিকা।